দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি আভ্যন্তৰীণ জলপৰিবহন খণ্ড পুনৰুজ্জীৱিত কৰা আৰু উত্তৰ পূৰ্বাঞ্চলৰ যোগাযোগ শক্তিশালী কৰাৰ দিশত এক গুৰুত্বপূৰ্ণ প্ৰচেষ্টাত কেন্দ্ৰ বন্দৰ জাহাজ আৰু জলপথ মন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱালে গুৱাহাটী পান্তু বন্দৰত 254 কোটি টকাৰ গুৰুত্বপূৰ্ণ প্ৰকল্প উদ্বোধন কৰে সৰ্বানন্দ সোণোৱালে বগীবিলৰ 46.60 কোটি টকাৰ যাত্ৰী তথা কাৰ্গো টাৰ্মিনেল 6.91 কোটি টকাৰে সোণামুৰাৰ আভ্যন্তৰীণ জলপৰিবহন টাৰ্মিনেল কৰিমগঞ্জৰ উন্নীত টাৰ্মিনেল আৰু 6.40 কোটি টকাৰে বদৰপুৰ টাৰ্মিনেল উদ্বোধন কৰে কেন্দ্ৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে 8.45 কোটি টকাৰে ব্ৰহ্মপুত্ৰ নদীৰ বিভিন্ন স্থানত 6খন জেটি ৰাষ্ট্ৰীয় জলপথ 2ৰ বাবে 19খন যাত্ৰীবাহী জাহাজ আৰু 25 কোটি টকাৰ কথাও ঘোষণা কৰে আৰক্ষীয়ে জব্দ কৰিলে জি এছ ৰোডৰ কাণ্ডত ব্যৱহৃত বাহনখন ভেটাপাৰাৰ এটা গেৰেজৰ পৰা জব্দ হৈছে আইটেন বাহনখন আইটেন বাহনখন শেহতীয়াকৈ আছিল বৃন্দাবন ট্ৰেভেলছৰ অধীনত মুখ খুলিছে ঘটনাৰ মূল অভিযুক্ত হীৰকজ্যোতি পাঠকে ঘটনা সংঘটিত হোৱাৰ নিশা বাহনখনত নাছিল বুলি দাবী হীৰকজ্যোতি ভেটাপাৰাত অৱস্থিত বৃন্দাবন ট্ৰেভেলছৰ পৰা কোনো আন যুৱকেহে বাহনখন ভাড়ালৈ লোৱাৰ দাবী কৰিছে হীৰকজ্যোতিয়ে আনহাতে অভিযোগকাৰী বিষ্ণু কাৰ্কী আৰু যুৱতীগৰাকীৰ বিষয়েও অৱগত নহয় বুলি দাবী কৰিছে হীৰকে ৰহস্যজনকভাৱে এফ আই আৰত হীৰক লিখা বুলি উল্লেখ কৰিছে জেৰাত জব্দকৃত আই টেন বাহনখন আছিল হীৰকজ্যোতিৰ পিতৃৰ নামত পূৰ্বতে হীৰকজ্যোতি ড্ৰাগছ আসক্ত হোৱাৰ বাবে পিতৃয়ে বাহনখন দিছিল ট্ৰেভেল এজেঞ্চিক বাতৰি প্ৰকাশ পোৱাৰ পাছৰে পৰা পলাতক হৈ আছে ট্ৰেভেল এজেঞ্চিটোৰ পৰা আই টেনখন লোৱা থাৰ্ড পাৰ্টীটো বিদ্ৰোহী কংগ্ৰেছৰ বিৰুদ্ধে কঠোৰ হাইকমাণ্ড সাংসদ আব্দুল খালেক প্ৰদ্যুৎ বৰদলৈ আৰু বিধায়ক আব্দুল ৰশিদ মণ্ডলৰ বিৰুদ্ধে কঠোৰ সিদ্ধান্তৰ সম্ভাৱনা হাইকমাণ্ডৰ কংগ্ৰেছৰ গাদ্দাৰৰ বিৰুদ্ধে হাইকমাণ্ডলৈ পত্ৰ প্ৰেৰণ চাৰি বিধায়কৰ মহানগৰীৰ তিনি কিশোৰী নিখোজ ঘটনাৰে জড়িত এগৰাকী মহিলা ঘটনা সন্দৰ্ভত দুজনক আটক কৰিছে সোণাপুৰ আৰক্ষীয়ে বান্ধৱীৰ ঘৰলৈ যাওঁ বুলি তিনিদিনে উভতি অহা নাছিল ছাত্ৰীকেইগৰাকী সোণাপুৰৰ দুই যুৱক নয়নজ্যোতি দাস আৰু সুবল ৰহাঙক আটক কৰি সোধা পোছা কৰিছে আৰক্ষীয়ে বৰ্তমানলৈকে পোহৰলৈ অহা নাম ঘটনাত নাম সাঙুৰ খোৱা মহিলাগৰাকীৰ নাম পোহৰলৈ অহা নাই সোণাপুৰৰ কমলাজুৰিৰ মহিলাগৰাকীৰ ঘৰতে আছিল ছাত্ৰীকেইগৰাকী শনিবাৰে ঘৰৰ পৰা ওলাই দেওবাৰে ৰেলযোগে নাৰেঙ্গীৰ পৰা ডিগাৰলৈ গৈছিল তিনি ছাত্ৰী ডিগাৰু ষ্টেচনত ফুৰিবলৈ যোৱা তিনি ছাত্ৰীয়ে পুনৰ ৰেলযোগে ঘৰলৈ উভতিবলৈ ৰৈ আছিল ষ্টেচনত সন্ধিয়া হোৱাৰ বাবে ষ্টেচনত চিনাকি হোৱা মহিলাগৰাকীয়ে নিজৰ ঘৰলৈ লৈ গৈছিল তিনিওগৰাকী ছাত্ৰী পৰিয়ালৰ লোকে যোগাযোগ নকৰা তিনিগৰাকী ছাত্ৰীক ধমক দিয়াৰ লগতে আৰক্ষীৰ খবৰ দিয়াৰ কথা কৈছিল মহিলাগৰাকীয়ে যাৰ ফলত ভয়তে তিনি ছাত্ৰীয়ে ছুইচ অফ কৰিছিল নিজৰ মোবাইল ফোনৰ সেইদিনাখন ছাত্ৰীকেইগৰাকীয়ে পৰিয়ালৰ সৈতে যোগাযোগ নকৰাৰ ঘটনাক লৈ এতিয়া ৰহস্যৰ সৃষ্টি হৈছে জামিন লাভ কৰিলে ৰাহুল গান্ধীয়ে ৰাহুল গান্ধীক উত্তৰ প্ৰদেশৰ চুলতানপুৰ আদালতে জামিন দিলে মানহানিৰ গোচৰত 45 মিনিটৰ বাবে জিম্মাত লৈছিল আৰক্ষীয়ে অমিত শ্বাহৰ বিৰুদ্ধে আপত্তিজনক মন্তব্য কৰিছিল ৰাহুল গান্ধীয়ে বিজেপি নেতা বিজয় মিশ্ৰই গোচৰ ৰুজু কৰিছিল ৰাহুলৰ বিৰুদ্ধে জম্মু আৰু কাশ্মীৰৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মৌলানা আজাদ ষ্টেডিয়ামত আয়োজিত সমাৰোহত প্ৰধানমন্ত্ৰীয়ে মুকলি কৰে ইলেক্ট্ৰিক ৰেল লগতে প্ৰধানমন্ত্ৰীয়ে ঘোষণা কৰে কেতবোৰ বিশেষ পেকেজ নলবাৰীৰ বৰহৰকুচিত ঘৰৰ ভিতৰতে মাতৃপুত্ৰৰ মৃতদেহ উদ্ধাৰ হোৱা ঘটনাক লৈ চাঞ্চল্যৰ সৃষ্টি হোৱাৰ লগতে এতিয়া নতুন নতুন তথ্য পোহৰলৈ আহিছে অধিক সন্দেহ ঘনীভূত হৈছে জ্যোতিষ হালৈৰ বিৰুদ্ধে সোমবাৰে নিশা বিচনাতে উদ্ধাৰ হৈছিল কবিতা হালৈ আৰু ঋষিকেশ কাশ্যপৰ মৃতদেহ নলবাৰী 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা জে এল লাইন হোটেল এণ্ড ধাবাৰ সন্মুখত সোমবাৰে পুৱা প্ৰায় 9:30 বজাত স্কুটি থৈ বৰপেটা দিশৰ বাছত উঠিছিল জগদীশ হালৈ হোটেলৰ মেনেজাৰ ৰুবুল দাসৰ হাতত স্কুটিৰ চাবি দি গধূলি আহিম বুলি জনাইছিল জগদীশে জগদীশ হালৈৰ হাতত দুটা বেগ থকা বুলিও জনালে মেনেজাৰ ৰুবুল দাসে বেংকত কৰ্মৰত জগদীশ হালৈ পুত্ৰৰ উপজা দিনৰ দিনাই 9 মান বজাত পোহৰলৈ আহে মাতৃপুত্ৰৰ মৃত্যুৰ কথা আৰক্ষীয়ে এতিয়া জগদীশ হালৈক বিচাৰি অভিযান অব্যাহত ৰাখিছে লখিমপুৰৰ নাৰায়ণপুৰ মেৰমুখ তিনিতিয়াৰ দুই কিশোৰীৰ নিৰুদ্দেশ হৈছে শনিবাৰৰ পৰা নিখোজ মনালিছা বেগম জুবলি বেগম মানৱ সৰবৰাহকাৰী কবলত পৰাৰ সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালে কেৰালাত আবদ্ধ কৰি ৰখা বুলি পৰিয়ালক জনাইছে কিশোৰীদ্বয়ে লোকসভা নিৰ্বাচনৰ পূৰ্বে প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতত দ্বিবিভক্ত হৈ পৰিছে নগাঁও কংগ্ৰেছ নগাঁও লোকসভা সমষ্টিত সাংসদ প্ৰদ্যুৎ বৰদলৈ টিকট দিয়াৰ দাবী উত্থাপন কৰিছে এন এছ ই ৱাই ইপিনে গৌৰৱ গগৈ যোৰহাটৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ আহ্বান কংগ্ৰেছৰ ছাত্ৰ সংগঠনটো 5 বছৰীয়া চুক্তিৰ প্ৰস্তাৱ নাকচ কৃষকৰ বুধবাৰৰে পৰা পুনৰ কৃষকৰ দিল্লী চলো প্ৰতিবাদী কাৰ্যসূচী সংযুক্ত কিষাণ মৰ্চাই কেন্দ্ৰৰ প্ৰস্তাৱ নাকচ কৰাৰ পাছতে কৃষকৰ পুনৰ প্ৰতিবাদৰ সিদ্ধান্ত দেওবাৰৰ আলোচনাত কেন্দ্ৰই কৃষকৰ পৰা ন্যূনতম সমৰ্থন মূল্যত ফচল ক্ৰয়ৰ বাবে দিয়া 5 বছৰীয়া চুক্তিৰ প্ৰস্তাৱ বিবেচনাৰ বাবে দুদিন প্ৰতিবাদ বিৰত ৰাখিছিল প্ৰতিবাদী কৃষকে কিন্তু আন এটা কৃষক সংগঠন সংযুক্ত কিষাণ মৰ্চাই কেন্দ্ৰৰ প্ৰস্তাৱত একো নতুন কথা নাই বুলি উল্লেখ কৰিছে
ইপিনে বুধবাৰৰ পৰা কৃষকৰ প্ৰতিবাদ পুনৰ আৰম্ভ কৰাৰ ঘোষণা কৰাৰ পিছতে পুনৰ সীমান্তত গঢ়ি তোলা হৈছে কটকটীয়া ব্যৱস্থা কৃষকে সীমান্ত অতিক্ৰম কৰিব নোৱাৰাকৈ বেৰিকেড গঢ়ি তুলিছে আনহাতে প্ৰতিবাদী কৃষকে সীমান্ত লাহৰ পাতি থকা মাজতো কৃষি কৰ্ম কিন্তু এৰা নাই পথৰ মাজত ডিভাইডাৰত থকা খালী মাটিত পিঁয়াজৰ খেতি কৰিছে কৃষকে বৰৰ আক্ৰমণত এজনৰ মৃত্যুৰ পিছতে মাজুলী উত্তপ্ত হৈ পৰিছে ভকত চাপৰিত মৃতদেহলৈ স্থানীয় ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছে বন বিভাগৰ কৰ্মী ঘটনাস্থলীলৈ নহালৈকে মৃতদেহ সৎকাৰ নকৰাৰ হুংকাৰ দিছে স্থানীয় ৰাইজে বন বিভাগৰ লোকৰ সৈতে খণ্ডযুদ্ধত লিপ্ত হয় প্ৰতিবাদী জনতা হাতে হাতে ডালৈ বন বিভাগৰ বিৰুদ্ধে খুব বুজাৰে স্থানীয় ৰাইজে ঘটনাস্থলীৰ পৰা ক্ষুব্ধ জনতাই বন বিভাগৰ কৰ্মচাৰীক দিলে বহু খেদা বন বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে বন সংমণ্ডল বিষয়াক জবাবদিহি কৰিলে ৰাইজে চৰাইদেউ মথুৰাপুৰ আৰু মঞ্জুশ্ৰী চাহ বাগিচাৰ কেইবা শতাধিক চাহ শ্ৰমিকৰ প্ৰতিবাদ বিজেপি চৰকাৰ আৰু বাগিচা কৰ্তৃপক্ষই চাহ শ্ৰমিকসকলৰ সমস্যাক আওকাণ কৰাৰ অভিযোগ তুলি শ্ৰমিকসকলে প্ৰতিবাদ সাব্যস্ত কৰে বিজেপি চৰকাৰ হাই হাই চাহ শ্ৰমিকৰ সমস্যা সমাধান কৰক শ্ৰমমন্ত্ৰী কাম নাই আদি শ্লোগানেৰে শ্ৰমিকসকলে উত্তাল কৰি তোলে পৰিৱেশ চাহ শ্ৰমিকসকলে ভুগি অহা বিভিন্ন সমস্যাসমূহ সামৰি কেইবাদফীয়া দাবী সমন্বিত এখন স্মাৰকপত্ৰ প্ৰদান কৰে প্ৰতিবাদকাৰীয়ে মানকাচৰত ফুটখুৰৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অভিযানত আটক তিনিটা ফুটখুৰ ধৃত আছাদুৰ ৰহমান চন্দন ভৌমিক আৰু আমজাদ হুছেইন মানকাচৰৰ কাকৰিপাৰা গাঁও আৰু কালাপানী অঞ্চলৰ পৰা আটক কৰা হৈছে ফুটখুৰকেইটাক ফাগুন মাহ উপলক্ষে নামনি অসমত অনুষ্ঠিত হৈছে সভা মহোৎসৱ কামৰূপ জিলাৰ বিভিন্ন মন্দিৰ সত্ৰসমূহত আয়োজন কৰা হৈছে সভা মহোৎসৱৰ কমলপুৰ দ্বিগুণপাৰাত 36 সংখ্যক মাঘ পহীয়া সভাহক লৈ উখল মাখল পৰিৱেশ ডিব্ৰুগড়ত অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিং খালিস্তানী অমৃতপাল সিং বন্দী হৈ থকা ডিব্ৰুগড়ৰ জেলত ইলেক্ট্ৰনিক ডিভাইচ উদ্ধাৰৰ ঘটনাৰ তদন্ত সন্দৰ্ভতো আলোচনাত মিলিত হৈছে জি পি সিং অসম অৰুণাচল সীমান্তৰ পৰা তিনিজন মহৰীক অস্ত্ৰধাৰী ডুবিত অপহৰণ কৰা ঘটনাক লৈও তিনিচুকীয়া আৰক্ষীয়ে আলোচনাত মিলিত হৈছে জি পি সিং ইয়াৰ উপৰি নিৰ্বাচন কেন্দ্ৰিক নিৰাপত্তাজনিত বিষয়ৰ সন্দৰ্ভতো আলোচনা আপ কি বাৰ চাৰ চোপাৰ প্ৰধানমন্ত্ৰীৰ এই শ্লোগানে শক্তি দিয়ে বিজেপিৰ দলীয় কৰ্মকৰ্তাক এবাৰ 400 আসন পাৰ কৰিবলৈ বদ্ধপৰিকৰ বিজেপিৰ কৰ্মকৰ্তা মৰাণৰ হিংৰিজানক এক অনুষ্ঠানত এই মন্তব্য কৰিলে মন্ত্ৰী যোগেন মোহন লোকসভা নিৰ্বাচনৰ পূৰ্বে জনজাতিকৰণ নকৰিলে নিৰ্বাচনত বাধা আৰোপ কৰাৰ হুংকাৰ সদৌ তাই আহোম ছাত্ৰ সন্থা চমুকৈ আটাচুৰ সোণাৰী জনজাতিকৰণ আৰু স্বায়ত্ব শাসনৰ দাবীত আটাচুৱে উলিয়ালে বাইক ৰেলীত 200 শতাধিক আটাচু কৰ্মীৰ অংশগ্ৰহণ পল্লভূষণ দাসৰ বিৰুদ্ধে খুব উজাৰিলে সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ শোণিতপুৰ জিলাৰ উপসভাপতি নাৰায়ণ সিং গৌৰ আৰু আটছাৰ জিলাখনৰ সভাপতি লক্ষেশ্বৰ মেধাই পল্লভূষণ দাসক নিষ্কৰ্মা আখ্যা ছাত্ৰ নেতাদ্বয় সমষ্টি উন্নয়ন সংসদগৰাকী ব্যৰ্থ বুলি উল্লেখ নেতাদ্বয় জাগিৰোডৰ ঐতিহাসিক গুহাত দুষ্টচক্ৰ চলাইছে বনজ সম্পদৰ লুণ্ঠন এক্সেভেটৰীৰে খনন কৰিছে বন বিভাগৰ ভূমি প্ৰকৃতিৰ অপৰূপ সৌন্দৰ্যৰে ভৰপূৰ ঐতিহ্যমণ্ডিত গুহা অঞ্চলত সেঞ্চকু কৰিছে একাংশ দুষ্টচক্ৰৰ দৈনিক প্ৰায় 10-12 খন টাম্পাৰেৰে অহৰহ মাটি খননৰ অভিযোগ গহপুৰত বিজেপিৰ ভেটি সবল যদিও পিছ পৰি থকা নাই কংগ্ৰেছ কংগ্ৰেছৰ তৃণমূল পৰ্যায়ৰ নেতা কৰ্মীসকল সাজু হৈছে নিৰ্বাচনৰ বাবে তৃণমূল পৰ্যায়ত গহপুৰত কংগ্ৰেছে গাঁৱে গাঁৱে ৰাইজৰ লগত মত বিনিময় কৰাৰ লগতে মণ্ডল বুথসমূহ শক্তিশালী কৰাৰ চেষ্টা কৰিছে 26 ফেব্ৰুৱাৰীত চৰাইদেউ জিলা বন্ধ ঘোষণা বুৰঞ্জী প্ৰসিদ্ধ চৰাইদেউ জিলা সীমা নিৰ্ধাৰণ দাবী সমিতিৰ ঘোষণা কৰিছে এই বন্ধ গৌৰৱময় আহোম ৰাজত্বকালত ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰ অন্তৰ্ভুক্তিৰে চৰাইদেউ জিলাৰ সীমা নিৰ্ধাৰণৰ দাবীত এই বন্ধৰ আহ্বান জনোৱা হৈছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ বিৰুদ্ধে সৰব যুদ্ধবিৰত কে এল অ মমতা চৰকাৰে কে এল অ'ৰ সদস্য তাপস ৰায় মহাসচিব কৈলাশ কোচ আৰু মালকান সিংহক গ্ৰেপ্তাৰ কৰি অমানৱীয় অত্যাচাৰ চলোৱাৰ অভিযোগ যুদ্ধবিৰত কে এল অ'ৰ মুখ্য সেনাধ্যক্ষ জীৱন সিংহৰ ভূপেন বৰায়ো কম দিনতে বিজেপিত যোগদান কৰিব কিন্তু আমি ল'বই বিচৰা নাই এই দাবী কৰিছে বিধায়ক ফণীধৰ তালুকদাৰে বজাৰীৰ সৰুপেটাত উপস্থিত হৈ বিধায়ক ফণীধৰ তালুকদাৰে এই মন্তব্য কৰিছে নলবাৰী মুকালমুৱাৰ 2 নং নাৰুৱাৰ এখন চৰকাৰী বিদ্যালয়ত উত্তপ্ত পৰিস্থিতি অভিভাৱকে শিক্ষকক চেণ্ডেলেৰে কোবাই লঠিয়াই সোধালে উত্তম মধ্যম কেইগৰাকীমান ছাত্ৰীক এজন শিক্ষকে অসৎ অভিপায়েৰে অকলে ফুৰিবলৈ লগ ধৰিছে গোসাইগাঁৱতো ফুটখুৰৰ বিৰুদ্ধে চলিল আৰক্ষীৰ অভিযান ফুটখুৰ বিৰোধী অভিযানত গোসাইগাঁও আৰক্ষীৰ জালত পৰিছে 3টাকৈ ফুটখুৰ মৃত ফুটখুৰকেইটাৰ নাম হৈছে আবুল হুছেইন মনোৱাৰ আলী আৰু উত্তম সিং মহাৰাষ্ট্ৰ কুইটত হুজাইৰ যুৱ ব্যৱসায়ীৰ ৰহস্যজনক মৃত্যুৰ পাছতে ফাদিল হৈছে ৰহস্যজনক ভিডিঅ' চি চি টিভিৰ ভিডিঅ'ত দেখা যায় ব্যৱসায়ীজন নিজৰ দোকানৰ পৰা বাহিৰলৈ ওলাওঁতে ধৰি পৰিছে তাৰ পাছতে লৈ যোৱা হয় হাস্পাতাললৈ পৰিয়ালে হত্যাকাণ্ড বুলি সন্দেহ কৰিছে
মাজুলী জেলা মহিলা কংগ্রেসৰ সভানেত্রী কমলাক্ষী বগাগৰ সংবাদমে বিজেপিৰ দিনত নারী নিয়াৰ পৰা বঞ্চিত হৈ আছে বুলি মন্তব্য কৰিছে সভানেত্রী গৰাকী বিজেপিৰ বিভিন্ন আসনি প্ৰলোভনেৰে মহিলাসকলক বন্দী কৰি ৰাখে বুলি অভিযোগ কংগ্রেছ নেত্রী গৰাকী চকলাবন্ধা আৰক্ষী জালত পৰিল চাৰিটা গৰু চুৰ সামগুৰি আৰক্ষী থানা আৰু কাৱৈমাৰী থানা এলেকাৰ পৰা গ্ৰেপ্তাৰ চাৰি গৰু চুৰক ধৃত গৰু চুৰ কেইটা ইব্ৰাহিম আলী ৰমজান আলী হায়দৰ আলী আৰু আশিকুল হুছেইন বুলি জানিবলৈ দিছে আৰক্ষীয়ে পথ দুৰ্ঘটনা প্ৰতিৰোধৰ বাবে নগাঁৱত মহিলাৰ বাটৰ নাম প্ৰায় 3 কিলোমিটাৰ পথ জুৰি চাপৰি বজাই বজাই নাম গালে শতাধিক মহিলাই চাইবৰী ৰঢলা কাকমাৰী এফলিয়াবৰী খালৈ গাঁও অঞ্চলত সকলো মহিলাই সন্মিলিতভাৱে নাম জুৰিলে গহপুৰত অবৈধ অৰুণাচলী সুৰা জব্দ 115 কাৰ্টন অবৈধ সুৰা বিক্ৰী কৰিবলৈ লুকুৱাই থোৱা অৱস্থাত জব্দ কৰিছে ৰাজগড় আৰক্ষীয়ে সুৰা ব্যৱসায়ী 34 বছৰমতৰী ঘাটে লোটে আটক কৰে আৰক্ষীয়ে জব্দকৃত সুৰাখিনিৰ মূল্য আনুমানিক 2 লাখ 60 টকা তাৰ সৈতে প্ৰত্যক্ষ সম্পৰ্ক স্থাপনৰ লক্ষ্যৰে বিজেপিয়ে আৰম্ভ কৰিছে গাঁও প্ৰবাস কাৰ্যসূচী কাৰ্যসূচীৰ অংশ হিচাপে চিপাঝৰ বিধায়ক পৰমানন্দ ৰাজমুখীয়ে নিশাটো কটাই চিপাঝৰৰ গেৰুৱা দলৰ এটা পৰিয়ালৰ ঘৰত গাঁওখনৰ প্ৰতিগৰাকী লোকৰ অভাৱ অভিযোগৰো বুজ লয় দাম্পাৰৰ দৌৰাত্ম ৰোধ কৰাৰ দাবীৰে টিয়কৰ জাজিমুখত প্ৰতিবাদ টিয়ক আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত স্থানীয় লোক ছাত্ৰ ছাত্ৰী নামিল প্ৰতিবাদত উল্লেখযোগ্য যে সোমবাৰে দাম্পাৰৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছিল এগৰাকী শিক্ষক বিজনেৰ পানবাৰী বাগিদ্বাৰত বি পি এফ এল যোগদান কৰিলে ইউ পি পি এল আৰু জে এছ পিৰ শতাধিক কৰ্মীয়ে যোগদান কাৰ্যসূচীত বি পি এফৰ কেন্দ্ৰীয় যুৱ মঞ্চৰ উপসভাপতি প্ৰহ্লাদ ব্ৰহ্ম মুখ্য অতিথি হিচাপে উপস্থিত থাকি প্ৰমোদ বড়ো নেতৃত্বাধীন ইউ পি পি এল চৰকাৰক তীব্ৰ সমালোচনা কৰে ৰঙাপাৰা তাৰাজুলি চাহ বাগিচাৰ শ্ৰমিক লাইনত বিদ্যুৎ কৰ্তনক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি বিদ্যুৎ বিভাগে কোনো ধৰণৰ আগজাননী নিদিয়াকৈ হঠাৎ বিদ্যুৎ সংযোগ কৰ্তন কৰাত ক্ষোভত ফাটি পৰিছে বাগিচাখনৰ শ্ৰমিকসকল মেট্ৰিক পৰীক্ষাৰ মাজতে ৰঙাপাৰা বিদ্যুৎ সংমণ্ডলে অঞ্চলটোত বিদ্যুৎ সংযোগ কৰ্তন কৰাত বিপাঙত পৰিছে পৰীক্ষাৰ্থীসকল বিদ্যুৎ কৰ্তন কৰিবলৈ যোৱা শক্তি বিভাগৰ 2জনকৈ কৰ্মচাৰীক ৰাইজে আবদ্ধ কৰি ৰখাৰ লগতে বিদ্যুৎ বিভাগৰ বাহনো আবদ্ধ কৰি ৰাখিছে এটা পথ নিৰ্মাণক কেন্দ্ৰ কৰি তামোলপুৰৰ ঘিলাজাৰ গাঁৱত ৰাইজৰ প্ৰতিবাদ পি এম এ ৱাইৰ অধীনত প্ৰায় 5 বছৰ পূৰ্বে পথটোৰ নিৰ্মাণ কাৰ্য আৰম্ভ হয় যদিও এবছৰ পিছৰে পৰা ৰহস্যজনকভাৱে পথটো নিৰ্মাণৰ কাম বন্ধ কৰে ঠিকাদাৰে ধন আত্মসাত কৰি পথটো নিৰ্মাণ কাৰ্য আধাতে সামৰাৰ অভিযোগ উত্থাপিত কৰিছে ৰাইজে পথ নিৰ্মাণৰ বাবদ আবণ্টিত ধন আত্মসাত কৰা ঠিকাদাৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী ৰাইজৰ নামমাত্ৰ শিল পেলাই প্ৰায় 5 বছৰৰো অধিক সময় থৈ দিয়া পথটোৰে অহা যোৱা কৰিবলৈ বহুতো অসুবিধাৰ সন্মুখীন হৈছে গাঁওবাসী জনতাৰ উন্নয়নৰ বতৰালৈ ৰাইজৰ পদূলিয়ে পদূলিয়ে যাব বিজেপি নেতা কৰ্মীসকল দিল্লীত বিজেপিৰ বৈঠকত অসমৰ প্ৰতিগৰাকী লোকক নমস্কাৰ দিবলৈ প্ৰতিগৰাকী বিজেপি নেতা কৰ্মীক পৰামৰ্শ কেন্দ্ৰীয় নেতৃত্বত সমাজৰ সকলো শ্ৰেণীৰ লোকৰ বাবে উন্নয়ন কৰাটোৱেই হ'ব বিজেপিৰ 2024ৰ মূল মন্ত্ৰ এই মন্তব্য বিধানসভাৰ উপাধ্যক্ষ নোমল মণিৰ ধুবুৰী সমষ্টিৰ বাহিৰে লোকসভা নিৰ্বাচনত সকলো আসনত বিজেপি জয়ী হ'ব বুলি ক'লে নোমল মণিৰ উৎকৰৰ বিৰুদ্ধে হাজো আৰক্ষী অভিযান অভিযানৰ নগদ 3,69,000 টকাসহ আৰক্ষী জালত পৰিছে 3টা ফুটকোৰ তৃতীয়তাই জুটিন আলী আজিজুৰ ৰহমান মজিবুৰ ৰহমান অচি নৱজিত নাথৰ নেতৃত্বত হাজোত ফুটকোৰৰ বিৰুদ্ধে অভিযান গুৱাহাটীত অনুষ্ঠিত হৈ থকা খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছত অসমৰ এখন বিশ্ববিদ্যালয়ে অংশ লোৱা নাই গভীৰ নিদ্ৰাত গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষ উত্তৰ পূবৰ পৰা কেৱল মণিপুৰৰ 2খন বিশ্ববিদ্যালয়ে অংশগ্ৰহণ কৰিছে কাছাৰৰ সোণাই হাতীখলত খলাত জঘন্য ঘটনা সংঘটিত হৈছে বিলাসী থৰ বাহনত অপহৰণ কৰি এগৰাকী 15 বছৰীয়া কিশোৰীক জলপথ ধৰ্ষণ কৰাৰ ঘটনা 4টা লম্পতে 15 বছৰীয়া কিশোৰীগৰাকীক ধৰ্ষণ কৰাৰ অভিযোগ পিতৃৰ আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী কিশোৰীগৰাকীৰ পিতৃক খেলোৱাৰ হুছেইন সূৰ্যমণি লস্কৰ ইজাজুৰ ৰহমান ৰাকিব হুছেইনৰ বিৰুদ্ধে কিশোৰীগৰাকীক ধৰ্ষণ কৰাৰ কথা এজাহাৰত উল্লেখ আছে কিন্তু বৰ্তমানলৈকে এটা অভিযুক্তকো গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী কলিয়াবৰৰ গৰু চুৰৰ সন্ত্ৰাস বিগত কিছুদিন ধৰি বৃহত্তৰ অঞ্চলটোত বৃদ্ধি পাইছে গৰু চুৰিৰ ঘটনা আনহাতে গৰু চুৰৰ দলক কৰায়ত্ব কৰাত ব্যৰ্থ হৈছে কলিয়াবৰ আৰক্ষী আৰক্ষী প্ৰশাসনৰ নীৰৱ ভূমিকাত কঠোৰ সমালোচনা কলিয়াবৰৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ ৰঙাপাৰাত অচিনাক্ত বাহনৰ খুন্দাত আহত হৈছে এজন লোক ৰঙাপাৰা 2নং ৰেলৱে গেটৰ সন্মুখত এই দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত জয়দীপ ভৰ নামৰ যুৱকজন অতি সংকটজনক অৱস্থাত যুৱকজনক তেজপুৰৰ হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে নেমু জাতীয় ফল হিচাপে ঘোষণাৰ পাছত হাঁহি বিৰিঙিছে কাজি নেমুৰ বাবে বিখ্যাত জামুগুৰিহাটৰ উত্তৰাঞ্চলৰ কৃষকৰ মুখত বজাৰৰ ভাৱৰ লগতে উচিত মূল্য লাভৰ পৰা বঞ্চিত হৈ আহিছে নেমু খেতিয়কসকল এতিয়াৰ পৰা বজাৰতো নেমুৰ উচিত মূল্য পাবলৈ সক্ষম হ'ব বুলি আশাবাদী কৃষক কলিয়াবৰত অব্যাহত হাতী মানুহৰ সংঘাত বন্য হস্তীৰ জাকৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰিছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজ প্ৰতিদিনে খাদ্য সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা বন্য হস্তীৰ জাকে অতিষ্ঠ কৰিছে গাঁওবাসী
হাতি মানুহৰ সংঘাত যুদ্ধৰ বাবে বন বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ নিশা হলে বনাঞ্চলৰ পৰা জনাঞ্চলৰ প্ৰৱেশ কৰে বন্য হস্তী জাকটোৱে হাতি মানুহৰ সংঘাত যুদ্ধৰ বাবে বন বিভাগক ব্যৱস্থা গ্ৰহণৰ দাবী ৰাইজৰ 28 ফেব্ৰুৱাৰীত ৰাজৰঙা ৰাষ্ট্ৰবিজ্ঞান আৰু ব্ৰাইক্ষ সংৰক্ষিত বনাঞ্চলত হ'ব হাতিৰ গণনা ৰাজ্যৰ বিভিন্ন প্ৰান্তত হ'বলগীয়া হাতি গণনা কাৰ্যসূচী সমান্তৰালভাৱে আজিৰে পৰা ক্ষেত্ৰভিত্তিক প্ৰাৰম্ভিক কাম কাজ আৰম্ভ কৰিছে কাজিৰঙা ৰাষ্ট্ৰবিজ্ঞান আৰু ব্ৰাইক্ষ সংৰক্ষিত বনাঞ্চল কৰ্তৃপক্ষই আৰু ইফালে পূব অসম বন্যপ্ৰাণী সংমণ্ডল নগাঁও বন্যপ্ৰাণী সংমণ্ডল আৰু বিশ্বনাথ বন্যপ্ৰাণী সংমণ্ডল সামৰি আজিৰে পৰা 26 ফেব্ৰুৱাৰীলৈকে 7 দিন ধৰি চলিব হাতিৰ গণনা বৰ্তমান হাতি থকা এলেকাসমূহ চিনাক্ত কৰা হ'ব 27 ফেব্ৰুৱাৰীত মূল গণনা তদুপৰি 28 ফেব্ৰুৱাৰীত হ'ব সাধাৰণ নিৰীক্ষণ শীঘ্ৰে কংগ্ৰেছে ঘোষণা কৰিব লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী দিল্লীত ঘোষণা প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ বিজেপি গোটৰ বাবে কংগ্ৰেছৰ ৰণনীতি প্ৰায় সম্পূৰ্ণ বুলি মন্তব্য জিতেন্দ্ৰ সিঙৰ আনহাতে একাংশ কংগ্ৰেছ বিধায়কে বিজেপিৰ চামচাগিৰি কৰিছে বুলি মন্তব্য কৰিছে জিতেন্দ্ৰ সিঙে কংগ্ৰেছৰ ভোটত জয়ী হৈ ৰাইজৰ বিৰুদ্ধে থিয় দিছে বুলি কটাক্ষ জিতেন্দ্ৰ সিঙৰ বিজেপিক সমৰ্থন কৰা বিধায়কৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ হুংকাৰ দিলে জিতেন্দ্ৰ সিঙে ধুবুৰী লোকসভা সমষ্টিক লৈ মুকলি বিদ্ৰোহ কংগ্ৰেছত ৰকিবুল হুছেইনৰ সমৰ্থনত আছে 4 সংখ্যালঘু বিধায়ক বাকী সকলো সংখ্যালঘু বিধায়কৰ ৰকিবুল হুছেইনৰ বিৰোধিতা কৰিছে ৰকিবুল হুছেইনৰ সমৰ্থনত এ কে ৰশিদ আলম নুৰুল হুদা আফতাবুদ্দিন মোল্লা আৰু জাকিৰ হুছেইন চিকদাৰ আগন্তুক লোকসভা নিৰ্বাচনত নগাঁৱৰ কংগ্ৰেছৰ প্ৰাৰ্থী সন্দৰ্ভত এবাৰ মুখ খুলিলে বদৰুদ্দিন আজমলে আজমলে ক'লে যে নগাঁৱৰ প্ৰতিদ্বন্দ্বী নহয় গৌৰৱ গগৈকে দিয়া হ'ব কংগ্ৰেছৰ প্ৰাৰ্থিত্ব ৰঙিয়াৰ 5 নং ৱাৰ্ডৰ বিধ্বংসী অগ্নিকাণ্ড ঘৰৰ ভিতৰত আবদ্ধ হৈ অগ্নিদগ্ধ হ'ল এগৰাকী বৃদ্ধা এটি শিশু সুকলমে উদ্ধাৰ কৰাৰ লগতে অগ্নিদগ্ধ অৱস্থাত উদ্ধাৰ কৰে ডিম্বেশ্বৰী বনিয়া নামৰ বৃদ্ধাগৰাকী অগ্নিদগ্ধ বৃদ্ধাগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ বাবে 108 এম্বুলেন্স সেৱাক বাবে বাৰে বাৰে যোগাযোগ কৰা হয় যদিও বিফল হয় বুলি স্থানীয় ৰাইজে অভিযোগ উত্থাপন কৰিছে বহু পলমকৈ কোনো সঁহাৰি নাপালে 108 তাৰ পিছত উপায়বিহীন হৈ মৃত্যু যন্ত্ৰণা ছটফটাই থকা বৃদ্ধাগৰাকীক এখন মালবাহী চাৰিচকীয়া বাহনৰ জৰিয়তে প্ৰেৰণ কৰে স্থানীয় হস্পিতাললৈ সংকটজনক অৱস্থাত গুৱাহাটী মেডিকেল কলেজ হাস্পাতাললৈ প্ৰেৰণ কৰে অগ্নিদগ্ধ বৃদ্ধাগৰাকী মমৰ শিখাৰ পৰাই ঘৰটো জুই সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালৰ লোকসকলে ডুমডুমা নিশা ভয়ংকৰ ঘটনা গৰুভৰ্তী বাহনৰ পৰা নিশা ডুবিটৰ ধন লুট ডুবিটৰ দলে লুটিলে নগদ 81,000 লগতে দুটা মোবাইল ফোন গৰুভৰ্তী বাহনৰ চালকক ডুবিটৰ দলটোৱে মাৰপিট কৰে ডুমডুমাৰ হাঁহচৰাৰ ৰাজপথত এই ঘটনা ডুবিটৰ দলটোৰ আক্ৰমণত আহত হয় বাহনখনৰ চালক আৰু হেণ্ডিমেন আহত দুয়োকে ডুমডুমা এফ আৰ ইউ ভৰ্তি কৰোৱা হৈছে ট্ৰাকখনত গৰু সৰবৰাহ কৰা কেটেল পাৰ্মিট নথকাৰ কথা স্বীকাৰ কৰিছে চালকে ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে গহপুৰৰ ব্লক কংগ্ৰেছৰ কাৰ্যালয়ত ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ সম্পাদক তথা অসম প্ৰদেশ কংগ্ৰেছ কমিটী তত্বাৱধায়ক বিকাশ উপাধ্যায় গহপুৰৰ কংগ্ৰেছ কৰ্মীসকলৰ সৈতে মত বিনিময় কৰে বিকাশ উপাধ্যায় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো কটাক্ষ কৰে কংগ্ৰেছ নেতাজনে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত সাংসদ ৰামেশ্বৰ তেলীৰ বিৰুদ্ধে মাৰ্ঘেৰিটাৰ তীব্ৰ প্ৰতিবাদ প্ৰতিশ্ৰুতি পূৰণ নকৰা সাংসদ ৰামেশ্বৰ তেলীৰ বিৰুদ্ধে প্ৰতিবাদ আদিবাসী ছাত্ৰ সন্থাৰ ভোট বৰ্জন নকৰোঁ কিন্তু বিজেপিক বৰ্জন কৰোঁ শ্লোগানেৰে ৰামেশ্বৰ তেলীৰ বিৰুদ্ধে প্ৰতিবাদ সাংসদ ৰামেশ্বৰ তেলীয়ে চাহ জনগোষ্ঠীৰ লোকসকলক বাৰে বাৰে প্ৰতাৰণা কৰি অহাৰ অভিযোগ স্থানীয় ৰাইজৰ এইবাৰ লোকসভা নিৰ্বাচনৰ বাবে আপৰ হৈ টিকট লাভ কৰা মনোজ ধানোৱাৰক বিশাল ভোটৰ ব্যৱধানত জয়ী কৰাৰ বাবে লক্ষ্য আদিবাসী ছাত্ৰ সংগঠনটোৰ খেৰণীৰ ঘটনাক লৈ পশ্চিম কাৰ্বি আংলঙত অব্যাহত আছে চেপা উত্তেজনা আজিও খেৰণীত বন্ধ আছে দোকান পোহাৰ ঘটনাৰ চিচিটিভি ফুটেজ ভাইৰেল হোৱাত ঘটনা এতিয়া নতুন মূৰ লৈছে ঘটনাৰে জড়িত 17জনক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে গুৱাহাটীত দাম্পাৰ খুন্দাত প্ৰাণ গ'ল ৰাষ্ট্ৰীয় পৰ্যায়ৰ সাঁতোৰবিদ হেমন্ত দাসৰ চিকিৎসাধীন অৱস্থাত মৃত্যু হয় সাঁতোৰবিদগৰাকী উল্লেখযোগ্য যে উত্তৰ গুৱাহাটীৰ অঞ্চলটোত দীৰ্ঘদিনৰ পৰা অব্যাহত আছে দাম্পাৰৰ দৌৰাত্ম ভ্ৰাম্যমান থিয়েটাৰৰ নতুন নাট্যবৰ্ষৰ বাবে সাজু হৈছে বলিষ্ঠ অভিনেতা চম্পক শৰ্মা 2023-24 নাট্যবৰ্ষত ৰাজতিলক থিয়েটাৰত চমক দিয়া অৰ্ধনাৰী 2 নাটকখন বিশেষভাৱে চৰ্চাত থাকিল ৰাজতিলকত দৰ্শকৰ অভূতপূৰ্ব সঁহাৰি পালেও 2024-25 নাট্যবৰ্ষত ৰাজতিলক থিয়েটাৰত কিন্তু নাথাকে চম্প শৰ্মা তিয়কৰ কাকজনৰ বনগাঁৱত অগ্নিকাণ্ড এটা বন্ধ ঘৰত ৰহস্যজনকভাৱে অগ্নিকাণ্ডৰ সূত্ৰপাত ডুবিটৰ খিৰিকী ভাঙি গেছ চিলিণ্ডাৰত অগ্নিসংযোগ কৰাৰ সন্দেহ অগ্নিকাণ্ডত যা গ'ল এটা গুদাম ঘৰ স্থানীয় ৰাইজ আৰু অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপন ভেৰগাঁৱৰ বি টি চি প্ৰধান প্ৰমোদ বড়োৰ কিবাটাও অভিলাষী আঁচনিৰ উপ উদ্যোধন ভেৰগাঁও মহাবিদ্যালয়ৰ গৃহ উদ্যোধন প্ৰমোদ বড়োৰ ভেৰগাঁও বজাৰ ভেৰগাঁও ৰেচম বিভাগৰ নৱনিৰ্মিত মুখ্য কাৰ্যালয় উদ্বোধন কৰে বি টি চি প্ৰধানগৰাকী 48 ঘণ্টাৰ পিছতো উদ্ধাৰ হোৱা নাই অসম অৰুণাচল সীমান্তৰ পৰা অপহৃত 3 মহৰী লেখাপানীৰ 3জন শ্ৰমিক ক্ৰমে জ্ঞান থাপা লেখক বৰা আৰু চন্দন নাৰ্জাৰী পৰিয়ালৰ মাজত হাহাকাৰ আলফা স্বাধীনে 3ওকে অপহৰণ কৰাৰ সন্দেহ
সাংসদ হবলে জানিব লাগিব ইংৰাজী ভাষা ইংৰাজী নাজানিলে দিয়া নহব দলীয় টিকট করিমগঞ্জ লোকসভা সমষ্টি প্ৰাৰ্থীৰ বাবে এআইডিএফত ৰখা হৈছে এই যোগ্যতাৰ মাপকাঠি যাৰ বাবে হাইলাকান্দিত এআইডিএফ প্ৰধান মৌলানা বদৰুদ্দিন আজমলে চলালে দলীয় প্ৰাৰ্থীৰ বাছনি পৰীক্ষা সৰ্বভাৰতীয় পৰ্যায়ত বিমানবন্দৰ কৰ্তৃপক্ষৰ উদ্যোগত প্ৰথমবাৰৰ বাবে উত্তৰ পূৰ্বাঞ্চলত ২০ দিনীয়াকৈ চাইকেল ৰেলী গুৱাহাটীৰ পৰা ডিমাপুৰ ডিমাপুৰৰ পৰা ডিব্ৰুগড় ডিব্ৰুগড়ৰ পৰা পাছিঘাট পাছিঘাটৰ পৰা হলংগি হলংগিৰ পৰা পুনৰ গুৱাহাটীত ১০ মাৰ্চত সামৰণি পৰিব চাইকেল ৰেলী হুজাই তিনিটা বিখ্যাত চাইবাৰ অপৰাধীক গ্ৰেপ্তাৰ ধৃত শামসুজ জামান মুবাৰক হুছেইন আৰু শফিকুৰ ৰহমান যমুনামুখ আৰক্ষীক গ্ৰেপ্তাৰ কৰিছে চাইবাৰ অপৰাধীকেইটাক মহাৰাষ্ট্ৰ চৰকাৰৰ চৰকাৰী একাউণ্ট হেক কৰি ১২০,০০০০ টকা হৰলুকি কৰাৰ মাষ্টাৰ মাইণ্ড হৈছে শামসুজ জামান হুজাই আৰু নগাঁৱৰ এটা অপৰাধী চক্ৰই মহাৰাষ্ট্ৰ চৰকাৰৰ চৰকাৰী একাউণ্টৰ পৰা মোৰাজনৰ ৰহিমুদ্দিন আৰু তেওঁৰ পুত্ৰৰ একাউণ্টত উক্ত ধনৰাশি সোমাই দিয়াৰ অভিযোগ অপৰাধী চক্ৰটোৰ আন আন সদস্য কৰায়ত্ব কৰিবলৈ অভিযান অব্যাহত ৰাখিছে হুজাই আৰক্ষীয়ে উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰ পাৰঘাটত অঘটন জাহাজৰ খুন্দাত মাছমৰীয়া পৰিল নদীত ততাতৈয়াকৈ জল পৰিবহণ কৰ্মীয়ে লাইফ বয় সহায় উদ্ধাৰ কৰিলে নাৱৰীয়াজন এটি কংগ্ৰেছৰ বিৰুদ্ধে সৰব ভূপেন বৰা দল বিৰোধী মন্তব্য কৰা সকললৈ শেষ সতৰ্ক পানী অনুশাসন নামানিলে কঠোৰ ব্যৱস্থা লোৱা হ'ব বুলি হুংকাৰ দিলে ভূপেন বৰাই দিলীপ ঘোষণা এপিচিচিৰ সভাপতি ভূপেন বৰাই দলৰ ক্ষতি হোৱা মন্তব্য কৰিলেই লোৱা হ'ব চৰম সিদ্ধান্ত এ আই চি চিৰ সাধাৰণ সম্পাদকক সাক্ষাৎ কৰিয়ে ভূপেন বৰাই ক'লে আদৰণি ইফালে ভূপেন বৰা মন্তব্যক আব্দুল ৰশ্বিদ মণ্ডলৰ দল বিৰোধী কাম কৰা নাই বুলি দাবী আব্দুল ৰশ্বিদৰ নিউ বঙাইগাঁও জব্দ হৈছে ২২,০০,০০০ টকাৰ প্লেটিনাম নামনি মোৱা ৰাজধানী এক্সপ্ৰেছৰ পৰা জব্দ কৰা হৈছে প্লেটিনামখিনি প্লেটিনামসহ আটক কৰা হৈছে বসন্ত লাল নামৰ সৰবৰাহকাৰীক ধৃত বসন্ত লালৰ ঘৰ হৈছে উত্তৰ প্ৰদেশত তিনিচুকীয়াৰ পৰা উত্তৰ প্ৰদেশলৈ নিয়াৰ পৰিকল্পনা কৰিছিল দলীয় অন্তঃকণ্ডলৰ মাজতে কংগ্ৰেছত অব্যাহত আছে খহনীয়া কংগ্ৰেছৰ পৰা পদত্যাগ শংকৰ প্ৰসাদ ৰায় প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰালৈ প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ প্ৰদেশ কংগ্ৰেছ কমিটিৰ কাৰ্যনিৰ্বাহক সদস্য শংকৰে দল ত্যাগ কৰি শীঘ্ৰে হ'ব গেৰুৱা ২২ ফেব্ৰুৱাৰীত প্ৰাক্তন আছু আৰু কংগ্ৰেছ নেতাকৰ্মীক লগত লৈ বিজেপিক যোগ দিব শংকৰ প্ৰসাদ ৰায় বিগত বঙাইগাঁও বিধানসভাৰ নিৰ্বাচনত কংগ্ৰেছৰ পৰা নিৰ্বাচন খেলিছিল শংকৰ প্ৰসাদে চাৰি পাঁচজন কংগ্ৰেছী বিধায়কে শীঘ্ৰে যোগ দিব পাৰে এ আই ডি এফত কংগ্ৰেছৰ চাৰি পাঁচজন বিধায়কৰে সঘন যোগাযোগ চলিছে আজমল বাহিনী এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে এ আই ডি এফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাই ভূপেন বৰাই কংগ্ৰেছক খানবান কৰি আছে বুলি মন্তব্য কৰিমুদ্দিন বৰভূঞা ভূপেন বৰাই নিজে লক্ষ্মণ ৰেখা পাৰ কৰিছে বুলি কটাক্ষ কৰিমুদ্দিন বৰভূঞা কংগ্ৰেছৰ তীব্ৰ বাক্যবান ওলাইছে এ আই ডি এফৰ নেতা বিধায়ক মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ৰাজ্যত অব্যাহত ফুটখোৰৰ বিৰুদ্ধে অভিযান পলাশবাৰী আৰক্ষীৰ দলত দুই ফুটখোৰ পলাশবাৰী আৰক্ষীয়ে অভিযান চলাই দখলাৰ ৰাম কলিতা আৰু আমৰঙা বৰিহাটৰ শৰৎ চন্দ্ৰ দাস নামৰ দুই ফুটখোৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষী জালতো দুই ফুটখোৰ পুদুৱাৰ অপৰাধত পৃথকে পৃথকে গ্ৰেপ্তাৰ দুই ফুটখোৰ মহাজন ধৃত দুই ফুটখোৰ ক্ৰমে বজাৰীৰ দিলৱাৰ হুছেইন আৰু ৰঙিয়াৰ চাহানৰ ৰাজবাৰী ৰাজ্যজুৰি অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদ অব্যাহত ষষ্ঠ দিনাও শোণিতপুৰৰ বৰচলা সংহত শিশু উন্নয়ন প্ৰকল্প কাৰ্যালয় চৌহদত অংগনবাড়ী কৰ্মী সহায়িকাসকলে প্ৰাপ্য ধন বিচাৰি প্ৰতিবাদ সাব্যস্ত কৰে আৰু কপি উঠিল শ্লোগানেৰে এই প্ৰতিবাদ বৰপেটা ৰোডৰ হতাপাৰাত বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰ লোকসভা নিৰ্বাচনক লৈ তৎপৰ হৈছে হাগ্ৰামা মহিলাৰী প্ৰমোদ বড়ো চৰকাৰে কাম কৰিব পৰা নাই যাৰ বাবে ইউ পি পি এল বিজেপি এৰি বি পি এফত বহুতে যোগ দিয়া বুলি মন্তব্য কৰিছে হাগ্ৰামা মহিলাৰীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ বিভিন্ন প্ৰান্তৰ লগতে উদ্বোধন কৰে বৰপেটা জিলাৰ কেন্দ্ৰীয় বিদ্যালয়ৰ নৱনিৰ্মিত গৃহ জম্মুৰ পৰা ভাৰ্চুৱেলি সম্পন্ন কৰা হয় কাৰ্যসূচী সেই উপলক্ষে বৰপেটা কেন্দ্ৰীয় বিদ্যালয় চৌহদত ৰূপায়ণ কৰা হয় বিশেষ উদ্বোধনী অনুষ্ঠান ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ।